everyone, good evening. Welcome to my channel Sikha Vlog. Aji moi video tu arambho korisu abeli pray 4 baji goise aru moi bahata ghor par arambho korisu video tu karon moi yate asu aru etia ami ulai jaam boli habisu sariali phale aru apnalokku dekho video tu kot jao ki koru aru olop honkale jabo laibo karon 6ta bajat dukan bazar bo bondho koribo aru etia pray 4 bajise ekane ami ghor par ulao aru video tu sai thakibo Aru ya tiku aru betau jabo mu logot ihoto ulaise ami etia ghor pra ulaisu aha tiku aru ami etia rasta paluhi etu hoise forest office aru ami egoi asu besi dur nohoy ha dia tiku ni dia Ulah ini mau pakai kiman aja 40 yang ada saksun, doi doi guysnya, doi loh. Ki, aru ini file pahar pot itu rasta sih, aru itu harus bukista gukawa tendro, mana ya itu diary ya, ya bimbo hake ya pelan kasihnya, ini saksun. Aru itu area itu saksun mau, apalagi kok kaya sih phone kamera di. Aru area tuh saksun itu. Itu gameplay jor flat area hoy, aru itu bona ase bortoman. Itu bistalla upor ase, aru kiman dunia lage dekhi bole sao. Itu ekhon LP school hoy, Amol Prabha Das Shikha Prathamik Bidyaloy, aru ekhini area yalake ase. Itu bonai hale bahut bhal lagibo bahut ukha hoy aru ami etia paisuhi eya dukan bazar ekhini pa ambho hoy agot ase lalmati okon man agot e gari choli thaka dekhise etu highway tu hoy aru e ami highway paisu moi dekhoi thaka hu hate jae khana para aru e phale baun hate jae jalukbari aru e bilak pasoli dukan ase এখন বজারে হয় ইয়াটো আৰু চাই থাককচোন বহুত দোকান আছে দীঘলকে দুইপাৰে বহে আৰু বেছিকৈ বাওঁ চাইডে বহে কাৰণ মাজত ৰাস্তা আছে আৰু এইটো হৈছে গেমপ্লেজৰ মেইন গেট আৰু এইবিলাক পাচলিৰ দোকান এইবিলাকো ফলৰ দোকানো আছে ওচৰতে ইয়াৰ খুচটা আহি পেলাই ইয়াতো খাম এয়া ফলৰ দোকান এইটো গেম প্লেজৰ মেইন গেট চাওকচোন এইটো আমি যে বিল্ডিং কেইটা দেখুৱাইছিলোঁ এইটো ৰাস্তা কাষৰ ফলৰ পৰা এইটো মেইন গেট ইয়াত মতা মানুহে যেনেকৈ বজাৰ কৰা দেখা পাব মানে বেপাৰ কৰে তেনেকৈ মাইকী মানুহো আহে আৰু ভালো লাগে চাই সকলোৱে সমানে সমানে কাম কৰে আৰু গাড়ীবোৰ এনেকৈ লাইন হৈ থাকে কিন্তু এতিয়া প্ৰায় গাড়ী কমেই এইবিলাকো পাচলি দোকানে আছে আৰু ইয়াত বেছিকৈ এনেকুৱা ঘুমটি দোকান দেখা পাব এনেকুৱা ডিভাইডাৰ ওচৰত বহুত চেল যায় দেখাত সৰু দোকানবোৰ আৰু ৰাস্তাটো খুব গাড়ী কম আমি এতিয়া গৈ আছোঁ এই ম'ম' দোকানখনলৈ ফাইনেলি পাই গ'লোঁ ম'ম' বহুত টেষ্টি হয় দেই কামো দিয়া আৰু বেটাকো খুৱাই দিছোঁ অকণমান ইউ খাই বোলে আৰু মই বেছিকৈ ভাল পোৱা বস্তুটো হৈছে এই চুপখিনি ফুচকা খাব গৈ আছো কাৰণ টিকুৱে ফুচকা খাই বোলে ম'ম' নাখায় ফুচকা খাব ফুচকা খাবলৈ গৈ আছো আৰু মাইকী মানুহৰ দোকান চাওক
আৰু আমি আহি পাই গলো ফুচকা দোকান অথনি দেখি যোৱা কোনে আকৌ উভতি আহিব লগা হৈছে আৰু এতিয়া ইয়াতে কেইটামান খাই লওঁ টিকো আৰু গোটাৰ কাৰণে মিঠা খুজিছিলোঁ কিন্তু মিঠা আছেনে নাই নাজানো মিঠা নাই কাৰণে মই নতুনকৈ জ্বলানি দিয়াকৈ অকণমান আলু সানি দিব দিছোঁ আৰু তেনেকৈ খাইছে আৰু সিহঁতে আৰু মই জ্বলাই খাইছোঁ লগতে আৰু ঘৰলৈ লৈ গৈছোঁ মই বাহঁতে খাবলৈ কেইটামান লৈ লওঁ বান্ধি পেলাই আমাৰ খোৱা হৈ গ'ল এতিয়া আৰু এফালে এন্ধাৰো হ'ল কিন্তু মাংস অকণ লওঁ বুলি দোকানত সোমালোঁ আৰু এইফালে হৈছে মাংস দোকান আমি য'ত আছোঁ তাতেই দেখুৱাই আছোঁ মই ভিডিঅ'টো আৰু এয়া এন্ধাৰ হৈছে লাগি লাগ জ্বলিছে কিন্তু আজিকালি গাড়ী কম কাৰণে বহুত এন্ধাৰ আৰু আমাৰ এতিয়া বজাৰ কৰা হৈ গ'ল এন্ধাৰো হ'ল গতিকে ভিডিঅ'টো আৰু কৰিব নোৱাৰি ৰাস্তাত যাওঁতে গতিকে আৰু শেষৰ ভিডিঅ'খন মই ঘৰত গৈ পেলাই শেষ কৰিম এতিয়া আমি ৰখি আছোঁ দোকানত সোমাই আছে টিকু এফালে চা এন্ধাৰ হ'ল যে সেইকাৰণে ৰখি আছোঁ আমি এতিয়া খোজকাঢ়িয়ে যাম দোকানবিলাকো বন্ধ কৰিবলৈ লৈছে আৰু আমি আহি এতিয়া পালোহি ৰাস্তাটো এন্ধাৰ হৈ আছিল কাৰণে আপোনালোক উভতি আহোঁতে দেখুৱাব নোৱাৰিলোঁ আৰু সকলোবোৰ দোকান বজাৰ সোনকালে আজিকালি বন্ধ কৰে এইটো কাৰণে এন্ধাৰ হৈ আছে ৰাস্তা ঘাটো অকণমান এন্ধাৰেই হৈ আছে মানুহৰ সমাগমো নাই বেছিকৈ 7টা বজাৰলৈকে সকলো দোকান বজাৰ বন্ধ মানুহো ঘৰে ঘূৰি যায় এইটো কাৰণে আমিও 6:30মান বজাতে উভতি পালোহি এতিয়া আৰু আজিৰ ভিডিঅ'টো ইমানেই এনেই ওলাই গৈছিলোঁ কাৰণে আপোনালোকৰ আগত দেখুৱালোঁ লগতে আজি আবেলি মই কিবা এটা বনাম বুলি ভাবিছিলোঁ আৰু বনাম অলপ পাছত মই বনাম চাহৰ নাস্তাৰ এটা ৰেচিপি তাকেই দেখুৱাম আপোনালোকৰ আগত আৰু ৰেচিপিটো বনাই মই আৰু ভিডিঅ' নকৰোঁ গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিলোঁ যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব মই এতিয়া আবেলি চাহৰ লগত খাবলৈ এটা নাস্তা বনাম আৰু আপোনালোককো দেখুৱাম মই কি বনাইছোঁ আৰু আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এইখিনি বস্তু বায়ে নেপটলত অৰ্ডাৰ দি পেলাই আনিছিলে আৰু এয়াই দিয়ে মই পিঠা বনাম কেনেকৈ বনাওঁ তাকে দেখুৱাম আৰু ইয়াৰ ৰেচিপিটোও দিম কেনেকৈ বনাব পাৰি এইকেইটাই দি বনাম গোটেইকেইটা ইউজ নকৰোঁ মই 2-3টামান ইউজ কৰিম আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো ৰেচিপিটো বনাবলৈ মই এনেকৈ সৰু 2টা নাৰিকল কুটি লৈছোঁ আৰু ৰুকনিয়ে ৰুকিলেও হয় মই যিহেতু মিক্সিত পিচিম এনেকৈ টুকুৰা লৈছোঁ আৰু নাৰিকলখিনি মই এনেকৈ কুটি ল'লোঁ আৰু এতিয়া মই মিক্সিত গুড়া কৰি ল'ম এইখিনি গুড়া কৰা হৈ গ'ল আৰু কেৰাহী এখনত মই তেল নিদিয়াকৈ এইখিনি ভাজিম অকণমান বাদামী কালাৰ হোৱালৈকে আৰু
আখাখিনি অকণমান ভাজি মই চেনি দিছো চেনিটো পাছত দিলে লাগি নধৰে নহলে আখাখিনি ভাজিব নোৱাৰা হয় আৰু এইখিনি ভাজি আছে এফালে আৰু আনফালে মই এনেকৈ ময়দা কেটামান মাৰি লৈছো আটা মৰা দৰে আৰু এইখন এনেকৈ মই ডাঙৰ ৰুটি বেলাৰ দৰে বেলি লৈছো এফালে মোৰ নাৰিকলখিনি নমোৱা হৈ গ'ল আৰু এইটো ডিজাইনেৰে মই কেনেকৈ বনাওঁ আটাখনৰ পিছ চাইডে মই এনেকৈ ভৰাই লৈছোঁ সৰু সৰু কৰিলেও হয় ডাঙৰকৈ ল'লে দুটা একেলগে বনাব পাৰি ভৰাই লোৱাত মই ভাজা নাৰিকল এনেকৈ দুই চামুচ ভৰাই দিম মাজত আৰু বেছিকৈ নিদিলেও হয় এনেকৈ মই দুচামুচেই দিছোঁ সৰু চামুচেৰে আৰু এনেকৈ ধুনীয়াকৈ জাপি দি চাৰিও চাইডে মই দিয়া নিচিনা এনেকৈ পানী দিলে এৰি আহিব আৰু এইটো এনেকৈ খুলি মই দিয়া ধৰণে এনেকৈ খুলি দিলে নিজে এৰি আহে এনেকৈ মই কেইবাটাও ফুলৰ ডিজাইন দি এনেকৈ কাটি ল'লোঁ আৰু এতিয়া কেৰাহীখন বহাই দিছোঁ তাত মই ৰিফাইন তেল দিছোঁ আৰু ৰিফাইন তেল দি তেলখিনি গৰম হোৱাত এনেকৈ ভাজি দিলে হ'ল পুৰি ভজাৰ নিচিনা একেবাৰে সহজ এইটো বনাবলৈ আৰু এইটো অকণমান সিজাৰ পিছতে নমাই দিব পাৰি বেলেগ একো নাই আৰু এয়া হৈ গৈছে আৰু আজিৰ ৰেচিপিটো ইমানেই ভাল লাগিলে ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব